নমস্কাৰ বন্ধু ভাইসকল, মই বিকি, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল টেক এণ্ড ইনফৰমেশ্যন ইন আছামিজ। চ' বন্ধুসকল, আপোনালোকৰ বাবে এটা ভাল খবৰ আছে, কিয়নো SSC যদি MTS আপোনালোকে পূৰাইছিলে তেতিয়াহ'লে সেয়া এডমিট কাৰ্ড আহিছে। চ' আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। অহা আগষ্ট মাহৰ পৰা পৰীক্ষা আৰম্ভ হ'ব। তো উপলব্ধি আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো বন্ধুসকল, SSC MTS যিসকলে পূৰাইছিলে তেওঁলোকৰ বাবে ভাল খবৰ, কিয়নো এডমিট কাৰ্ড আহিছে। চ' লিংকটো এতিয়া এডমিট কাৰ্ডৰ যিটো ডাউনলোড লিংক আছে সেইটো অ'পেন কৰিছে, আপোনালোকে তাত যাব পাৰিব। মই আপোনালোকক ডেছক্ৰিপশ্যন লিংকটো দিছোঁ, ধুনীয়াকৈ তাত গৈ পেলাই আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। মই আপোনালোকক কেনেকৈ ডাউনলোড কৰিবলৈ দেখাই দিম। অহা আগষ্ট মাহৰ পৰা যিটো SSC MTS পৰীক্ষা আছে সেই পৰীক্ষাসমূহ মানে আৰম্ভ হ'ব। চ' ময়ো পূৰাইছিলোঁ, মই আপোনালোকক দেখাম মোৰ এডমিটখন ডাউনলোড কৰি। তো বলক তেতিয়াহ'লে, তো মই পেজটো অলৰেডি খুলি থোৱা আছে, দেখিছে। মই আপোনালোকক লিংকটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে লিংকটোত গৈ পেলাই আপোনালোকে ডাউনলোড কৰিব পাৰিব। ইয়াত তিনিটা অপশ্যন দিছে। প্ৰথমটোত দিছে ৰেজিষ্ট্ৰেশ্যন আইডি, ডেট অফ বাৰ্থ। তো আপুনি প্ৰথমটোত কি কৰিব পাৰিব, ৰেজিষ্ট্ৰেশ্যন যিটো আইডি আছে ফৰ্মখন পৰাতে, যিটো ৰেজিষ্ট্ৰেশ্যন আইডি আছিলে আপোনাৰ, সেইটো দিব পাৰিব। আৰু ডেট অফ বাৰ্থ দি পেলাই আপোনালোকে এডমিট কাৰ্ডটো চাব পাৰিব। নেক্সটোত আছে ৰোল নাম্বাৰটো, আছে ৰোল নং দিও চাব পাৰিব, প্লাছ ডেট অফ বাৰ্থ। তাৰপিছত যিটো তিনি নম্বৰ অপশ্যন আছে সেইটো আছে কেণ্ডিডেট নেমটো আৰু ডেট অফ বাৰ্থ। তো মই এতিয়া আপোনাৰ নামটো দিছোঁ, নামটো দি আপোনাৰ ডেট অফ বাৰ্থটো দিছোঁ, ঠিক আছে, ক্লিক ষ্টেটাছ। তো এখন এডমিট কাৰ্ড মোৰ ভাগৰ আহি গ'ল, দেখিছে, এইটো একচেপ্টেড মোৰ পৰিছে, গুৱাহাটীত পৰিছে এক্সাম, আঢ়ৈটা বজাতছে, দেখিছে। এতিয়ালৈকে মোৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ অহা নাই। চ' যাৰ যাৰ আগত এক্সাম আছে তেওঁলোকৰ কি হ'ব, আগত এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ আহিব। আপোনালোকে লিংকত গৈ পেলাই চেক কৰি থাকিব, পাৰিলে আপোনালোকে লিংকটোত যাওঁতে ডেস্কটপ মোড কৰি ল'ব, তেতিয়া খুলিবলৈ ভাল হ'ব। মই এতিয়া কৰা নাই ডেস্কটপ মোড, চ' ডেস্কটপ মোড নকৰাকৈ হ'ব। চ' আপোনালোকে যিটো ডেছক্ৰিপশ্যন লিংকটো দিছোঁ তাত যাব, তাত গৈ পেলাই ক্লিক কৰিব, আৰু এই তিনিটা অপশ্যনৰ কোনোবা এটা অপশ্যন আপোনালোকে লৈ ল'ব। তাৰপিছত এইকেইটা ফিল কৰি পেলাই আপোনালোকে ক্লিক টু ন' দি ষ্টেটাছ কৰি দিব, তেতিয়া আপোনালোকৰ এডমিট কাৰ্ডটো আহি যাব। চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ এটা ভিডিঅ' লগ পাম তেতিয়ালৈ। বাই বাই, জয় অসম।